हेलो गुड मॉर्निंग वेलकम टू माय चैनल लालुक ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ক্ৰিপসি আলুৰ ৰেচিপি আৰু এই ক্ৰিপসি আলুৰ ৰেচিপি মই কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মিডিয়াম সাইজৰ আলু 3টা লৈছো। এই আলু 3টাৰ মই বাকলি গুছাই পেলানে ভালকৈ ওয়াশ কৰি লৈছো আৰু এতিয়া মই এইখিনি কাটিং কৰিম। মই আপোনালোকক দেখুৱাইছো কেনেকৈ কাটিং কৰিম। এই সাইডৰ দুখিনি অতৰাই দিছো মই। আৰু এনেকৈ দীঘলীয়াকৈ মই কাটি লম। এনেকৈ মই গোটেই আলুখিনি কাটি লম। এতিয়া মোৰ এতিয়া আলুখিনি কাটি হৈ গ'ল। এইখিনিটো মই প্ৰথমতে নকটাকৈ ওয়াশ কৰি লৈছিলো, কিন্তু এতিয়া আকৌ কটাৰ পিছতো মই ওয়াশ কৰি ল'ব লাগিব। মই আপোনালোকক দেখুৱাইছো। মই এইখিনি 2-3 বাৰতকৈ অধিক ওয়াশ কৰি লম। এয়া চক আলুখিনি ওয়াশ কৰোতে এয়া বগা বগা পানী ওলাইছে দেখিছেনে? এই বগা পানীখিনি থাকিব নালাগিব, একদম ক্লিয়াৰ পানী ওলাব লাগিব। তেতিয়াহে আপোনাৰ মই যেটো ৰেচিপি বনাব ওলাইছো হেতু পাৰফেক্ট হ'ব। এতিয়া মই নেক্সট বাউলটোত দি দিম। এতিয়া মোৰ ওয়াশ কৰা হৈ গ'ল। মই 4 বাৰ ওয়াশ কৰি লৈছো আৰু এইখিনি এতিয়া মই আলুখিনি মুহাৰি লম। মই এখন টাৱেল লৈ লৈছো। এনেকৈ আপোনালোকে এনেকৈ টাৱেল এখন পাতি ল'ব, টেবুলতে পাতি লৈ এই আলুখিনি এতিয়া এনেকৈ দি দিব আৰু এনেকৈ বহল কৰি দিব আৰু টাৱেলখনে এনেকৈ মচি ল'ব যাতে পানীখিনি শুকাই যায়। মচি হৈ গ'ল, একদম শুকান হৈ গৈছে এয়া। আৰু এতিয়া মই এই আলুখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই গেছত পেন বহাই দিছো আৰু মই পেনত তেল দি দিছো আৰু তেলখিনি গৰম হ'বলৈ দিছো। তেলখিনি গৰম হৈ গৈছে। তেলখিনি মই প্ৰথমতে হাই ফ্লেমত গৰম কৰি লৈছো আৰু এতিয়া মই আলুখিনি ফ্ৰাই কৰিম। হেতু কাৰণে এতিয়া মই ফ্লেমটো লো কৰি ল'ম, কাৰণ যদি হাই ফ্লেমত আপুনি আলুখিনি ফ্ৰাই কৰে তেতিয়া একেবাৰে মানে ৰঙা, প্ৰথমতে ৰঙা হ'ব, তাৰপিছত ক'লা পৰি যাব আৰু ভিতৰ ফালে মানে নিহিজিব। সেইকাৰণে প্ৰথমতে আপোনালোকে কি কৰিব, তেলখিনি হাই ফ্লেমত গৰম কৰি ল'ব আৰু নেক্সট আপোনালোকে ফ্লেমটো লো কৰি দিব। এতিয়া মই আলুখিনি দি দিছো। আলুখিনি ফ্ৰাই কৰি হৈ গৈছে। আপোনালোকক মই দেখুৱাম যে আলুখিনি ফ্ৰাই হৈছে নাই। আপোনালোকে নিজেই গম পাব। আলুখিনি এনেকৈ উঠাই ল'ব। আৰু ইয়াৰ সাউণ্ডটো শুনিব, শুনিছে নহয়? এয়া তেতিয়াই গম পাই যাব যে এই আলুখিনি আপোনালোকৰ ফ্ৰাই হৈ গৈছে। আলু ফ্ৰাই ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াত দিম শুকান জলকীয়াৰ পাউডাৰ। শুকান জলকীয়া পাউডাৰ মই আধা চামুচতকৈ অকণমান কম দিছোঁ। আৰু দিম মই এতিয়া এয়া চাট মছলা আৰু দিম এয়া মই ব্লেক সল্ট। ব্লেক সল্টটো মই আধা চামুচ মানেই দিম। আৰু এতিয়া এইখিনি গোটেইখিনি মই এয়া এনেকৈ মিক্স কৰি লওঁ। মোৰ মছলাখিনি মিক্স কৰি হৈ গ'ল আৰু আপোনালোকক মই দেখুৱাইছো। এয়া চক বাহিৰে আপোনালোকৰ ক্ৰিপসি হৈছে আৰু ভিতৰি দেখিছে একদম সফট হৈছে। আৰু আপোনালোকে এনেকৈ বনাই ঘৰতে খাই চাব। এয়া মোৰ ক্ৰিপসি চটপটা এয়া আলুৰ মোৰ চিপছখিনি ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ টমেটোৰ চচ আৰু গ্ৰীণ চিলি চচৰ সৈতে